জোরহাট সেনিজান হাবিসুকত নাহৰ পুটুকি পিঞ্জৰাবদ্ধ। জোরহাটৰ সেনিজান হাবিসুকত সন্ত্ৰাস চলোৱা নাহৰ পুটুকি বাঘটোক পিঞ্জৰাবদ্ধ কৰা হল। এদিন পূৰ্বে বাঘটোৱে এজন যুৱকক আক্ৰমণ কৰি আহত কৰিছিল। পৰত বৰুৱা নামৰ যুৱকজনে নিজা বাসগৃহৰ কাষতে থকা চাহ বাগিচাত কাম কৰি থকা অৱস্থাতেই ব্যক্তিজনক আক্ৰমণ কৰিছিল নাহৰ পুটুকিটোৱে। বাঘৰ আক্ৰমণত আঘাতপ্ৰাপ্ত যুৱকজনক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হয়। বৃহস্পতিবাৰে বিয়লি বন বিভাগে পিঞ্জৰা পাতিছিল আৰু কাৰবাকলৈ বাঘটোক পিঞ্জৰাত আবদ্ধ কৰা হয়। ইতিমধ্যে বাঘটোক বন বিভাগে লৈ আহিছে। একচুৱেলি আজি কেইদিনমানৰ পৰা মানে হেৰিত চেনিজান অঞ্চলত বাঘে অলপ উপদ্ৰৱ চলাই আছিলে বুলি গম পালোঁ আৰু ইন দি মিন টাইম এটা মানুহক এটেকো কৰিছে তাৰে লোকেল পিপুল। চ' আমি এটা কেজ ইনষ্টল কৰিলোঁ আজি তিনিদিনৰ আগত। তাৰপিছতে আজি সেই বাঘটো কেজিং হৈছে ইয়াতে। বাঘটো হাৰ্ডলি 7 to 8 ইয়াৰ্ছ হ'ব। মাইকী বাঘ। এতিয়া আমি ফাৰ্ডাৰ থাকিব পাৰে কাৰণ কি গিবনৰ খুব নিয়েৰেষ্ট এৰিয়া। চ' গিবনৰ বাঘ মানে ষ্ট্ৰে হয় কেতিয়াবা আৰু তেতিয়া মানে কি হয় তেনেকুৱা অঞ্চললৈ আহে, গাঁও অঞ্চললৈ ইজি প্ৰেয়াৰ বিচাৰি তেওঁলোকে ধৰি লওক গৰু ছাগলী। এতিয়া আমি ট্ৰিটমেণ্টৰ কাৰণে কাজিৰঙালৈ লৈ যাম। ফাৰ্ষ্ট ইয়াত প্ৰিলিমিনেৰী ট্ৰিটমেণ্ট এটা দিম, দিয়াৰ পিছতে আমি হয়তো কাজিৰঙালৈ নিম। আদাৰৱাইজ এজ পাৰ ডক্টৰছ ইনষ্ট্ৰাকশ্যন তেওঁ যি কৰিবলৈ কয় সেইটোৱে কৰিম আমি। তেওঁলোকৰ পৰামৰ্শ মতে আৰু য'ত তেওঁলোকে কয় য'ত চুইটেবল হয় তেনেকুৱাতে মেলিব লাগিব। যোৰহাটৰ পুলিবৰস্থিত দেওপানী অটকৰ দুচকীয়া বাহনৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আমাৰ ইয়াত এপ্ৰিলিয়াৰ লগতে ইটালিয়ান কোম্পানীৰ স্কুটাৰ উপলব্ধ। ইয়াত সকলো ধৰণৰ দুচকীয়া বাহনৰ এক্সেঞ্জ উপলব্ধ, ন্যূনতম ডাউন পেমেণ্টৰ সুবিধা। আমাৰ দুচকীয়া বাহনসমূহৰ মাইলেজ প্ৰতি লিটাৰত 40-50 কিলোমিটাৰ। সেয়ে আজিয়েই আহক আৰু লৈ যাওক আপোনাৰ সপোনৰ দুচকীয়া বাহনখন। আমাৰ ঠিকনা দেওপানী অটকৰ পুলিবৰ নিয়েৰ গোৱেলকিয়া ছাৰ্ভিচ চেণ্টাৰ যোৰহাট 785006। আমাৰ ফোন নম্বৰ 8638722418638383159 আৰু 6900179978। শ্ৰী ফাৰ্নিচাৰ ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নম্বৰ 9854006504 9854096512। মেকআপ জগতৰ এটি চিনাকি নাম জিনা শইকীয়া। ডিব্ৰুগড়ৰ চিৰিং চাপৰিৰ মেকআপ শিল্পী জিনা শইকীয়াৰ জনপ্ৰিয়তা আজি চৌদিশে। অসমৰ অভিনয় জগতৰ বিভিন্ন শিল্পীক মেকআপ কৰা জিনা শইকীয়াই লাভ কৰিছে বিভিন্ন সন্মান। আপুনিও যদি নিজকে সৌন্দৰ্যবান কৰি তুলিব বিচাৰিছে তেন্তে আজিয়েই যোগাযোগ কৰক জিনা শইকীয়াক। চিৰিং চাপৰি, থানাগলি, ভৰালী পথ, ডিব্ৰুগড়। আমাৰ যোগাযোগৰ নম্বৰ 7577 04 93 40